Hello my dear friends. Best Examguide YouTube channel অন্য একটি ভিডিওলৈ আপোনালোকক আন্তৰিক স্বাগতম জনাইছো। আজিৰ বিষয়বস্তু কনস্টিটিউশনাল এমেন্ডমেন্টস। গুৰুত্বপূৰ্ণ সংবিধান সংশোধন ভাৰতৰ সংবিধান সংশোধন হৈ আছে সেই সম্পৰ্কে আমাক প্ৰায় প্ৰশ্ন দিয়া দেখা যায়। সেই সম্পৰ্কে আজিৰ ভিডিওত আমি 25টা মান অতি দৰকাৰী প্ৰশ্ন আলোচনা কৰি লৈছো আৰু এই প্ৰশ্নসমূহ ভাৰতীয় ৰাজনীতি মানে ইণ্ডিয়ান পলিটি খণ্ডত এই নিৰ্ধাৰণ প্ৰশ্নবোৰ দিয়া থাকে। আপোনালোকে সম্পূৰ্ণ ভিডিওটি চাব নিশ্চয়কৈ আপোনালোকে যথেষ্ট উপকৃত হ'ব। এই প্ৰশ্নসমূহ আসাম ডাইৰেক্ট ৰিক্ৰুইটমেন্ট এক্সাম, আসাম পুলিচ এক্সাম, ডিএমই, এপিডিসিএল, টেট, সিটেট এনেধৰণৰ বিভিন্ন পৰীক্ষাৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ। আহকচোন বাৰু আজিৰ বিষয়বস্তু বিতংকৈ জানি লওঁ। প্ৰথম প্ৰশ্ন দি আছে হুইচ আৰ্টিকল ইজ ৰিলেটেড টু দ্য এমেণ্ডমেণ্ট অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন। ভাৰতৰ সংবিধান সংশোধনৰ লগত কোনটো অনুচ্ছেদ জড়িত? ইয়াত আমাক যিখিনি বিকল্প দি আছে তাৰ শুদ্ধ বিকল্প হ'ব আৰ্টিকল 368। সংবিধানৰ 368 নং যিটো অনুচ্ছেদ আছে 368 ই আচলতে ভাৰতীয় সংবিধানৰ যিটো সংশোধন প্ৰক্ৰিয়া তাৰ লগত জড়িত হয়। ফ্ৰম আইদাৰ হাউচ অফ দ্য পাৰ্লিয়ামেণ্ট দ্য ইনিচিয়েটিভ টু এমেণ্ডমেণ্ট অফ দ্য কনষ্টিটিউশ্যন কেন বি ষ্টাৰ্টেড। এতিয়া কিবা সংশোধন কৰিব লাগে এই কথাটো সংসদৰ যিকোনো সদন মানে লোকসভা বা ৰাজ্যসভা য'ৰ পৰা হ'লেও ইয়াত এই প্ৰক্ৰিয়াটো আৰম্ভ হ'ব পাৰে। পৰৱৰ্তী প্ৰশ্ন ইন হুইচ ইয়েৰ ৱাজ দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া এমেণ্ডমেণ্ট ফৰ দ্য ফাৰ্ষ্ট টাইম। কোন চনত ভাৰতৰ সংবিধান প্ৰথমবাৰৰ বাবে সংশোধন কৰা হৈছিল? আমি নিশ্চয় জানো যে ভাৰতৰ সংবিধান গৃহীত হৈছিল 26 নৱেম্বৰ 1949 আৰু সংবিধানখন কাৰ্যকৰী বা বলবৎ কৰা হৈছিল 26 জানুৱাৰী 1950। ইয়াত প্ৰশ্ন সোধা হৈছে যে সংবিধান প্ৰথমবাৰৰ বাবে কেতিয়া সংশোধন কৰা হৈছিল? amended for the first time। ইয়াত আমাক যিখিনি বিকল্প দি আছে তাৰ শুদ্ধ বিকল্প হ'ব 1951। 1951 চনত ভাৰতৰ সংবিধান প্ৰথমবাৰৰ বাবে সংশোধন কৰা হৈছিল। আৰু ইয়াৰ বিষয়বস্তু কি আছিল এবাৰ জানি লওঁ। এম্পাৱাৰ্ড দ্য ষ্টেট টু মেক স্পেচিয়েল প্ৰভিজনছ ফৰ দ্য এডভান্সমেণ্ট অফ ছ'চিয়েলি ইকনমিকেলি বেকৱাৰ্ড ক্লাছেছ। মানে ৰাজ্যসমূহে কি কৰিব পাৰে স্পেচিয়েল প্ৰভিজন বনাব পাৰে কাৰ কাৰণে? যিখিনি ছ'চিয়েলি বা ইকনমিকেলি যিখিনি বেকৱাৰ্ড ক্লাছ আছে তাৰ এডভান্সৰ কাৰণে তাক আগুৱাই অনাৰ কাৰণে তাক আপলিফ্ট কৰাৰ কাৰণে এইখিনি আছিল যিটো প্ৰথম যিটো এমেণ্ডমেণ্ট আছিল তাৰ বিষয়বস্তু। পৰৱৰ্তী প্ৰশ্ন ইণ্ডিয়া বৰোড দ্য প্ৰভিজন অফ কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট প্ৰচিডিঅ'ৰ ফ্ৰম হুইচ কাণ্ট্ৰি। কোনখন দেশৰ সংবিধানৰ পৰা ভাৰতৰ সংবিধান সংশোধন প্ৰক্ৰিয়া ধাৰ কৰা হৈছে? বিকল্প হৈছে কানাডা, আয়াৰলেণ্ড, আমেৰিকা যুক্তৰাষ্ট্ৰ আৰু দক্ষিণ আফ্ৰিকা। শুদ্ধ উত্তৰ হ'ব দক্ষিণ আফ্ৰিকা। দক্ষিণ আফ্ৰিকাৰ সংবিধানৰ পৰা ভাৰতৰ সংবিধানৰ যিটো সংশোধন প্ৰক্ৰিয়া ধাৰ কৰা হৈছে। কুৱেশ্যন নম্বৰ 4 ইন হুইচ পাৰ্ট অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন দ্য পাৰ্লিয়ামেণ্ট ৱাজ গিভেন দ্য পাৱাৰ টু এমেণ্ড দ্য কনষ্টিটিউশ্যন এণ্ড ইটছ ছিষ্টেম। ভাৰতীয় সংবিধানৰ কোন খণ্ডত সংসদক সংবিধান আৰু ইয়াৰ প্ৰণালীক সংশোধন কৰাৰ ক্ষমতা প্ৰদান কৰা হৈছে? ইয়াত বিকল্প আমাক দি আছে পাৰ্ট 20, পাৰ্ট 12, পাৰ্ট 9 এণ্ড পাৰ্ট 17 আৰু ইয়াৰ শুদ্ধ উত্তৰটি হ'ব পাৰ্ট 20। 20 নম্বৰ খণ্ডত সংবিধানৰ সংসদক ক্ষমতা দিয়া হৈছে সংবিধান আৰু ইয়াৰ প্ৰণালীক সংশোধন কৰাৰ বাবে। ইট কণ্টেইনছ অনলি ওৱান আৰ্টিকল ডেট ইজ আৰ্টিকল 368 পাইছে। দিব পাৰে যে সংবিধানৰ 20 নম্বৰ খণ্ডত কিমানটা আৰ্টিকল আছে বা অনুচ্ছেদ আছে তেতিয়া হ'ব এটা আৰ্টিকল আছে সেয়া হৈছে 368। এই ইতিমধ্যে আমি পঢ়িলোঁ প্ৰথম প্ৰশ্নতে এই বিষয়ে আছিল। By whom was the 9th schedule amended in the Indian Constitution? কিমানতম সংবিধান সংশোধনৰ জৰিয়তে ভাৰতৰ সংবিধানৰ 9ম অনুসূচী সংশোধন কৰা হৈছিল? 2nd, 3rd, 1st and 4th। ইয়াৰ শুদ্ধ উত্তৰটি হ'ব ফাৰ্ষ্ট এমেণ্ডমেণ্ট 1951। প্ৰথম সংশোধনৰ জৰিয়তে ভাৰতৰ সংবিধানৰ 9ম অনুসূচী সংশোধন কৰা হৈছিল। By which Constitution Amendment Act the voting age was reduced from 21 to 18 years? আমি জানো যে ভাৰতত বৰ্তমান কি হয় যিটো সাৰ্বজনীন ভোটাধিকাৰ ইউনিভাৰ্চেল এডাল্ট ফ্ৰেঞ্চাইজ এজন ব্যক্তি 18 বছৰ হোৱাৰ লগে লগে তেওঁ কি হয় ভোটাধিকাৰ লাভ কৰে। পূৰ্বতে এই ভোটাধিকাৰ লাভ কৰিবৰ কাৰণে তেওঁৰ বয়স ন্যূনতম 21 বছৰ হ'ব লাগিছিল। এতিয়া ক'ব লাগে যে কিমানতম সংবিধান সংশোধনৰ জৰিয়তে এই ভোটাধিকাৰ 21ৰ পৰা কম কৰি 18 কৰা হৈছে আমাৰ সেইটো হৈছে প্ৰশ্ন। বিকল্প আমাক দিয়া আছে যিখিনি তাৰ শুদ্ধ বিকল্প হ'ব কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট নাম্বাৰ 61। 61তম সংবিধান সংশোধনৰ জৰিয়তে এই ভোটাধিকাৰ যিটো বয়স সেইটো কম কৰা হৈছে আৰু চন আছিল 1989।
সুধিব পাৰে কোন চনত হৈছিল, তেন্তে হ'ব 1989 চনত এই ভোটাধিকাৰ বয়স 21 পৰা 18 কৰা হৈছিল। আৰু যদি সংবিধান সংশোধনী ক'ব লাগে এমেণ্ডমেণ্ট নাম্বাৰ, তেন্তে 61। কুৱেশ্যন নম্বৰ 7, হুইচ কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট ইজ ৰিলেটেড টু এণ্টি ডিফেকশ্যন এক্ট? এইটো বহুত দৰকাৰী প্ৰশ্ন হয়। কিমানতম সংবিধান সংশোধনী দল ত্যাগ বিৰোধী আইনৰ লগত জড়িত? ইয়াত আমাক যিখিনি বিকল্প দি আছে তাৰ শুদ্ধ বিকল্প হ'ব সংবিধানৰ 52তম যিটো আছিল সংশোধনী, ই এণ্টি ডিফেকশ্যন এক্ট বা দল ত্যাগ বিৰোধী আইনৰ লগত জড়িত। এই আইনটি 1985 চনত গৃহীত হৈছিল। ইয়াৰ পূৰ্বতে কি আছিল যে এজন ব্যক্তি নিৰ্বাচিত হোৱাৰ পিছত তেওঁ দল ত্যাগ কৰিলে তেওঁৰ একো ক্ষতি হোৱা নাছিল। কিন্তু এতিয়াৰ পৰা কি হৈছে, এণ্টি ডিফেকশ্যন এক্ট হোৱাৰ লগে লগে কোনোবা যদি ৰাজনৈতিক দলৰ সদস্য তেওঁ নিৰ্বাচনৰ পিছত দল ত্যাগ কৰে, তেখেতে তেওঁৰ সেই সদস্য পদ কি হয়, খাৰিজ হৈ যায়, তেওঁ সেইটো নোহোৱা হৈ যায়। Question number 8, in which constitution amendment the word secular, socialist and integrity were added to the preamble of the Indian Constitution? কিমানতম সংবিধান সংশোধনীৰ জৰিয়তে সংবিধানৰ প্ৰস্তাৱনাত ধৰ্মনিৰপেক্ষ, সমাজবাদী আৰু ঐক্য শব্দসমূহ সংযোজন কৰা হৈছিল? ইয়াৰ বিকল্প যিখিনি দিয়া আছে তাৰ শুদ্ধ বিকল্প হ'ব 42nd এমেণ্ডমেণ্ট। 42তম সংবিধান সংশোধনীৰ জৰিয়তে এই শব্দ সেকুলাৰ, ছ'চিয়েলিষ্ট আৰু ইণ্টিগ্ৰিটি এই শব্দসমূহ সংযোজন কৰা হৈছে। 42তম সংশোধনী কোন চনত হৈছিল? 1976। আৰু এই 42তম সংবিধান সংশোধনীক মিনি কনষ্টিটিউশ্যন, কাৰণ এই সংবিধান সংশোধনীতে বহু বিষয়সমূহ সাঙুৰি লোৱা হৈছিল আৰু সেইবিলাক সংশোধন কৰা হৈছিল। সেইবাবে ইয়াক মিনি কনষ্টিটিউশ্যন বা ক্ষুদ্ৰ সংবিধান বুলিও কোৱা হয়। কুৱেশ্যন নম্বৰ 9, হুইচ কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট ৰিমুভড ৰাইট টু প্ৰপাৰ্টি ফ্ৰম দ্য লিষ্ট অফ দ্য ফাণ্ডামেণ্টেল ৰাইটছ? আমি নিশ্চয় জানো যে ভাৰতত বৰ্তমান যিটো মৌলিক অধিকাৰ বা ফাণ্ডামেণ্টেল ৰাইটছ ইয়াৰ সংখ্যা হৈছে 6, কিন্তু মূল সংবিধানত এই সংখ্যা আছিল 7টা আছিল। এটা বাদ দিয়া হৈছে, সেইটো ৰাইট টু প্ৰপাৰ্টি আগত আছিল, সেইটো বাদ দিয়া হৈছে। ইয়াত প্ৰশ্ন হৈছে যে কোনটো সংবিধান সংশোধনীৰ জৰিয়তে সম্পত্তিৰ অধিকাৰ যিটো ৰাইট টু প্ৰপাৰ্টি আছিল ইয়াক মৌলিক অধিকাৰৰ তালিকাৰ পৰা বাদ দিয়া হৈছিল? বিকল্প আমাক দিয়া আছে 44, 45, 40 and 46, আৰু ইয়াৰ শুদ্ধ উত্তৰটি হ'ব 44। 44তম সংবিধান সংশোধনীৰ জৰিয়তে সম্পত্তিৰ অধিকাৰক মৌলিক অধিকাৰৰ তালিকাৰ পৰা বাদ দিয়া হৈছে। চন যদি সোধায় তেতিয়া কি হ'ব? 1978। বৰ্তমান সময়ত আমি ইতিমধ্যে আলোচনা কৰিছোঁই যে বৰ্তমান সময়ত ভাৰতীয় নাগৰিকৰ বাবে 6টা মৌলিক অধিকাৰৰ ব্যৱস্থা আছে। কুৱেশ্যন নম্বৰ 10, হুইচ কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট এডেড ফাণ্ডামেণ্টেল ডিউটিজ টু দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন? কোনটো সংবিধান সংশোধনীৰ জৰিয়তে মৌলিক কৰ্তব্যসমূহ ফাণ্ডামেণ্টেল ডিউটিজবিলাক ভাৰতীয় সংবিধানত সংযোজন কৰা হৈছিল? বিকল্প আমাক দিয়া আছে 32, 52, 73 and 42, আৰু শুদ্ধ উত্তৰ হৈছে 42। 42তম সংশোধনীৰ জৰিয়তে ভাৰতীয় সংবিধানত ফাণ্ডামেণ্টেল ডিউটিজ বা মৌলিক কৰ্তব্যসমূহ সংযোজন কৰা হৈছে, আৰু এই সংবিধান সংশোধন কেতিয়া কৰা হৈছিল? 1976। বৰ্তমান ভাৰতীয় সংবিধানত ভাৰতীয় নাগৰিকৰ বাবে 11টা মৌলিক কৰ্তব্যৰ বিষয়ে উল্লেখ আছে। GST was introduced through which amendment act? কোনটো সংবিধান সংশোধনীৰ জৰিয়তে GSTৰ প্ৰৱৰ্তন কৰা হৈছিল? বিকল্প দি আছে 101, 102, 103, 104, আৰু ইয়াৰ শুদ্ধ উত্তৰটি হ'ব 101। 101 নম্বৰ সংবিধান সংশোধনীৰ জৰিয়তে GST যিটো আছিল এই বিষয়ে গুডছ এণ্ড ছাৰ্ভিচ টেক্স এই বিধেয়কটো উত্থাপন কৰা হৈছিল। 101 নম্বৰ সংবিধান সংশোধন ইয়াৰ চনটো আছিল 2016। GST come on force from 1st of July 2017. Assam is the first Indian state to implement GST. অসম হৈছে ভাৰতৰ প্ৰথম ৰাজ্য এই GST প্ৰৱৰ্তন কৰা, আৰু ফ্ৰান্স হৈছে বিশ্বৰ প্ৰথমখন দেশ য'ত GST ইমপ্লিমেণ্ট কৰা হৈছিল, আৰু চন আছিল 1954। আৰু এই প্ৰশ্নটি আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট এক্সাম 2022 দি আছিল। এই ফ্ৰান্সৰ প্ৰশ্নটো বিশ্বৰ কোনখন দেশে প্ৰথমত GST বিধেয়ক গৃহীত কৰিছিল বা ইমপ্লিমেণ্ট কৰিছিল? Question number 12, which of the following constitution amendments provided the right to education? নিম্নলিখিত কোনটো সংবিধান সংশোধনী শিক্ষাৰ অধিকাৰৰ লগত জড়িত? ইয়াত যিখিনি বিকল্প দিয়া আছে তাৰ শুদ্ধ বিকল্প 86তম সংবিধান সংশোধনী যিটো আছে ই শিক্ষাৰ অধিকাৰ ৰাইট টু এডুকেশ্যনৰ সৈতে জড়িত হয়। চন কিমান আছিল? 2002। 86th Amendment Act
amendment to the Constitution of India in 2002 provided the right to education as a fundamental right in Part 3 of the Indian Constitution. The amendment inserted Article 21A. এই 86তম সংবিধান সংশোধনীতে Article 21A ভারতের সংবিধান অন্তর্ভুক্ত করা হয়েছে। কোন চন আছিল 2002 সংবিধান সংশোধনী নম্বৰ কিমান আছিল 86th। Question number 13, in which year was the 44th amendment passed? আমি ইতিমধ্যে 44th amendmenটৰ বিষয়ে পঢ়িছোঁ য'ত ৰাইট টু প্ৰপাৰ্টি ৰিমুভ কৰা হৈছিল। ই কোন চনত হৈছিল আমি ইতিমধ্যে পঢ়িছোঁ ই আছিল 1978 1978। The purpose of this Amendment Act was mainly to nullify some of the provisions introduced by 42nd Amendment Act of 1972. Question number 14. The Dash Amendment Act of 1990 led to the creation of a SC/ST Commission. কিমানতন সংবিধান সংশোধনীৰ জৰিয়তে 1990 চনত অনুসূচিত জাতি আৰু অনুসূচিত জনজাতি কমিশ্যন গঠন কৰা হৈছিল। ইয়াত আমাক যিখিনি বিকল্প দি আছে তাৰ শুদ্ধ বিকল্প হ'ব 65th 65তম সংবিধান সংশোধনীৰ জৰিয়তে 1990 চনত অনুসূচিত জাতি আৰু অনুসূচিত জনজাতিৰ বাবে কমিশ্যন গঠন কৰা হৈছিল। Which Amendment Act designated Delhi as a National Capital Territory? দিল্লী কি হয় কেন্দ্ৰীয়কৃত অঞ্চল হয় কিন্তু দিল্লীক কি বুলি কয় নেশ্যনেল কেপিটেল টেৰিটৰি NCT এইটো কোনটো সংবিধান সংশোধনী কৰা হৈছিল বিকল্প আমাক দিয়া 70 69 65 and 61 আৰু শুদ্ধ উত্তৰটি হ'ব 69th 69তম সংবিধান সংশোধনীৰ জৰিয়তে দিল্লীক ৰাষ্ট্ৰীয় ৰাজধানী অঞ্চল হিচাপে মৰ্যাদা দিয়া হয় চন আছিল 1991 1991 চনত 16 which amendment act brought the Panchayati Raj system into existence কোনটো সংবিধান সংশোধনীৰ জৰিয়তে পঞ্চায়তী ৰাজ ব্যৱস্থা বলবৎ কৰা হয় ইয়াত দিয়া বিকল্পসমূহৰ শুদ্ধ বিকল্প হ'ব 73rd amendment act 73তম সংবিধান সংশোধনীৰ জৰিয়তে পঞ্চায়তী ৰাজ ব্যৱস্থা প্ৰৱৰ্তন কৰা হয় চন আছিল 73rd amendment act 1992 1992 চনৰ আছিল Question number 17 by which amendment act Sikkim was given the status of statehood কিমানতম সংবিধান সংশোধনীৰ জৰিয়তে ছিকিমক পূৰ্ণ পৰ্যায়ৰ ৰাজ্যৰ মৰ্যাদা দিয়া হৈছিল ইয়াত আমাক যিখিনি বিকল্প দি আছে তাৰ শুদ্ধ বিকল্প হ'ব 36th amendment act 36তম সংবিধান সংশোধনীৰ জৰিয়তে ছিকিমক পূৰ্ণ পৰ্যায়ৰ ৰাজ্যৰ মৰ্যাদা দিয়া হৈছিল চন আছিল 1975 1975 চন পৰৱৰ্তী প্ৰশ্ন by which amendment act gave constitutional recognition to municipalities কোনটো সংবিধান সংশোধনীৰ জৰিয়তে নগৰ নিগমসমূহে সাংবিধানিক মৰ্যাদা লাভ কৰে ইয়াৰ শুদ্ধ বিকল্প হ'ব 74th amendment 73rd হলে তোমাৰ পঞ্চায়তী ৰাজ হয় আৰু 74th হলে মিউনিচিপালিটি জিলা হৈতে জড়িত চন কেতিয়া আছিল একেটাই 73rd যেনেকৈ আছিল 74th একেটাই 1992 1992 চন Question number 19 which amendment act added the language Maithili, Boro, Dogri and Santali to the 8th schedule of the Indian Constitution কোনটো সংবিধান সংশোধনীৰ জৰিয়তে মৈথিলি বড়ো ডগৰি আৰু সান্থালী ভাষাক ভাৰতীয় সংবিধানৰ অষ্টম অনুসূচীত সংযোজন কৰা হৈছে বিকল্প আমাক যিখিনি দিয়া আছে তাৰ শুদ্ধ বিকল্প হ'ব 92 amendment act 92তম সংবিধান সংশোধনীৰ জৰিয়তে মৈথিলি বড়ো ডগৰি আৰু সান্থালী ভাষাক ভাৰতীয় সংবিধানৰ অষ্টম অনুসূচীত সংযোজন কৰা হৈছে কেতিয়া হৈছিল এই সংবিধান সংশোধনী 2003 চনত Question number 20 which constitution amendment act discontinued the Anglo-Indian reserved seats in the parliament and state legislatures কোনটো সংবিধান সংশোধনীৰ জৰিয়তে সংসদ আৰু বিধান সভাত ভাৰতীয় লোকৰ আসন সংৰক্ষণৰ ব্যৱস্থা বন্ধ কৰা হৈছে আমি নিশ্চয় সকলোৱে জানো যে ভাৰতীয় সংসদৰ নিম্ন সদন লোকসভাত ৰাষ্ট্ৰপতিয়ে দুগৰাকী সদস্য মনোনীত কৰিব পাৰিছিল তেওঁলোক এংলো-ইণ্ডিয়ান বা ভাৰতীয় হ'ব লাগিছিল ভাৰতীয় লোকসভাৰ মুঠ সদস্য আছে 545 আৰু ইয়াৰ 543 ইলেক্টেড হয় আৰু দুজন মনোনীত আছিল এই দুজন কোনে মনোনীত কৰিব পাৰিছিল ভাৰতৰ ৰাষ্ট্ৰপতিয়ে কিন্তু সংবিধানৰ 104 নম্বৰ যেটো সংশোধন হৈছিল এই 4 নম্বৰ সংশোধনৰ জৰিয়তে সংসদ বা বিধানসভাত যিখিনি ভাৰতীয় যেটো ৰিজাৰ্ভ সিট আছিল সেই ব্যৱস্থাটো কি কৰা হৈছে বন্ধ কৰি দিয়া হৈছে Question number 21 by which constitution amendment act the state of Meghalaya was carved out of Assam কোনটো সংবিধান সংশোধনীৰ জৰিয়তে অসম ৰাজ্যৰ পৰা মেঘালয় ৰাজ্যক পৃথককৈ গঠন কৰা হৈছে ইয়াত আমাক যিখিনি বিকল্প দি আছে তাৰ শুদ্ধ বিকল্প হ'ব 22 amendment act 22তম সংবিধান সংশোধনীৰ জৰিয়তে
অসম ৰাজ্যৰ পৰা মেঘালয় ৰাজ্যক এক পৃথক হিচাপে গঠন কৰা হৈছে আৰু ইয়াৰ চন আছিল 1969 Question number 22 in which Constitution Amendment Act a new part 9 and 11th schedule have been added to the Indian Constitution কোনটো সংবিধান সংশোধনীৰ জৰিয়তে সংবিধানৰ নৱম খণ্ড আৰু 11 নং অনুসূচী সংযোজন কৰা হৈছে ইয়াৰ শুদ্ধ বিকল্প হ'ব 73rd Amendment Act 1992 Question number 23 which Constitution Amendment Act increased the number of the seats in Lok Sabha from 5 to 5 to 545 কোনটো সংবিধান সংশোধনীৰ জৰিয়তে লোকসভাৰ আসনৰ সংখ্যা 525 ৰ পৰা বৃদ্ধি কৰি 545 কৰা হৈছিল ইয়াত আমাক যিখিনি বিকল্প দিছে তাৰ শুদ্ধ বিকল্প হ'ব 31st Amendment Act 31তম সংবিধান সংশোধনী 1972 তেতিয়া লোকসভাৰ সদস্য সংখ্যা 525 ৰ পৰা বৃদ্ধি কৰি 545 কৰা হৈছিল Question number 24 which Constitution Amendment Act provides 10% reservations in government jobs and education to the economically and backward classes sections of the general category কোনটো সংবিধান সংশোধনীৰ জৰিয়তে অৰ্থনৈতিকভাৱে পিছপৰা সাধাৰণ শ্ৰেণীৰ লোকৰ বাবে চৰকাৰী চাকৰি আৰু শিক্ষাৰ ক্ষেত্ৰত 10% আসন সংৰক্ষণৰ ব্যৱস্থা কৰা হৈছে এইটো আসন সংৰক্ষণ হ'ব লাগিছিল ইয়াত যিখিনি বিকল্প দিছে তাৰ শুদ্ধ বিকল্প হ'ব 103rd Amendment Act 2019 চনত এই সংবিধান সংশোধন কৰা হৈছিল সংশোধনীৰ নম্বৰ আছিল 103 চন আছিল 2019 Question number 25 by which Amendment Act Goa was made a full-fledged state কিমানতম সংবিধান সংশোধনীৰ জৰিয়তে গোৱাক পূৰ্ণ ৰাজ্যৰ মৰ্যাদা দিয়া হৈছে বিকল্প আমাক যিখিনি দিয়া আছে তাৰ শুদ্ধ বিকল্প হ'ব 40 বিকল্প আমাক যিখিনি দিয়া আছে তাৰ শুদ্ধ বিকল্প 56th Amendment Act 56তম সংবিধান সংশোধনীৰ জৰিয়তে গোৱাক এক পৃথক ৰাজ্য বা পূৰ্ণ পৰ্যায়ৰ ৰাজ্যৰ মৰ্যাদা দিয়া হৈছে আৰু চন আছিল 1987 ইয়াত চাওক আৰু অলপ অতিৰিক্ত তথ্য আমাক দিয়া আছে 104th Constitution Amendment Act 2019 আছিল extension of the reservations for SC/ST in the Lok Sabha and state legislative assemblies for 10 years till 25th of January 2013 It abolishes the reservations of seats of Anglo-Indian in Lok Sabha in Article 334A, Part A. 102 Constitution Amendment Act of 2018, National Commission for Backward Classes, Article 338B. 105th Constitution Amendment Act Asil 2021, it amends the provisions added by 102 Constitution Amendment Act. State can maintain the state list of backward classes. Previously, this could be done by the President or the Governor. 106th Constitutional Amendment Act 2023, the reservation of 33% seats for women in the Lok Sabha, House of the People, and in the legislative assemblies of the states. Bidhan Sabha or Lok Sabha, মহিলাৰ বাবে 33% আসন সংৰক্ষণৰ ব্যৱস্থা কৰা হৈছে আৰু ই 2023 চনৰ হয় 106 নম্বৰ সংবিধান সংশোধনীতে এইখিনি কৰা হৈছে ইয়াত চাওক ইয়াত আমাক কি আছে এমেন্ডমেন্ট নাম্বাৰ আৰু কি বিষয় লগত আছে ফাৰ্স্ট এমেন্ডমেন্ট কেতিয়া হৈছিল 1951 added 9th schedule of the Indian Constitution 7th amendment কি হল লগত 1956 reorganization of states on linguistic basis 24th Amendment Act 1971 extends the power of the Parliament to amend the Constitution, including the fundamental rights. সংসদক লাগিলে মৌলিক অধিকাৰ সংশোধন কৰাৰ ক্ষমতা দিয়া হয় 42nd Amendment Act ইয়াত এটো বহুত বেছি দৰকাৰী হয় সন্টো মনত ৰাখিব The words secular, socialist and integrity added to the preamble and fundamental duties were added. 44th Amendment Act right to property was abolished from the list of the fundamental rights. 52 Amendment Act ই কি হল জড়িত এন্টি ডিফেকশন ল আৰু ই সংবিধানৰ 10th শিডিউলৰ সৈতে উল্লেখ আছে 61 Amendment Act 1989 ইয়াতে ভোটিং এজ 21 ৰ পৰা 18 লৈকে কমাই দিয়া হৈছে 65th Amendment Act 1990 National Commission for SCs and ST under the Article 338 338 nong 73rd and 74th Amendment Act 92-93 Panchayats and Municipalities 86th Amendment Act right to education under Article 21A Article 90 Amendment 91 2003 the size of Council of Ministers should not exceed 15% of the total members of the Lok Sabha and state legislature আগতে কি আছিল কি হ'ব কাউন্সিল অফ মিনিষ্টাৰ যেটো আছিল এটো জিমান সেতলৈকে সদস্য বঢ়াই লৈছে ইয়াৰ পৰা 2003 ৰ পৰা মানে 91 এমেন্ডমেন্ট এক্টৰ জৰিয়তে কি কৰা হৈছে
15% টোটাল মেম্বাৰৰ 15%কৈ বেছি সদস্য হ'ব নোৱাৰিব কাউন্সিল অফ মিনিষ্টাৰ্ছ এমেণ্ডমেণ্ট নম্বৰ 92 ইনক্লুজন অফ মেথিলি বড়ো ডগৰি এণ্ড সান্থালি এমেণ্ডমেণ্ট নম্বৰ 99 এষ্টাব্লিছমেণ্ট অফ নেশ্যনেল জুডিচিয়েল এপইণ্টমেণ্ট কমিশ্যন এণ্ড 100 নম্বৰ সংবিধান সংশোধনী কিহৰ লগত জড়িত আছিল 2015 চন লেণ্ড এক্সচেঞ্জ বিটুইন ইণ্ডিয়ান বাংলাদেশ এইটো লেণ্ড হ'ব লাগিছিল ভাৰত আৰু বাংলাদেশৰ মাজত ভূমি হস্তান্তৰ এই বিষয়ে জড়িত আছিল মোৰ বন্ধু বান্ধৱীসকল আজিৰ ভিডিঅ'ৰ বিষয়বস্তু মানে আপোনালোকে আজিৰ বিষয়বস্তু ইয়াৰ উপস্থাপন কেনে পালে কমেণ্ট যোগে জনাবলৈ আশা থাকিল আপোনালোকে এই বিনম্ৰ যদি প্ৰথমবাৰৰ বাবে আমাৰ চেনেলটি চাই আছে চেনেলৰ বিষয়বস্তু ইয়াৰ উপস্থাপন ভাল পাইছে চেনেলটি সাবস্ক্ৰাইব কৰিবলৈ আশা থাকিল আৰু ভিডিঅ'মু লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু আজিৰ ভিডিঅ' সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালোকক জনাইছোঁ অশেষ ধন্যবাদ